Agriculture Marketing Border Hiddantok Loi Protokriya Byokta Korise Krikhi Montri Atul Borai Border 612 Kormosari VRS Skimot Antarbhukta Korar Hiddanto Cabinetor VRS or Babe Pabolike Dhonor Tulona 10 Hotanko Beshi Koi Dibo Sorkare 45 Dinor Bhitor Ei Prokriya Hobapto Kora Hobo VRS Prokriya Border Kormosari Bipod Nepelai Eta Mota Onkor Dhon Labh Kori Eta Porikolpona Arambho Koribo Paribo Ei Montobo Korise Krikhi Montri Atul Borai তারে এখ 47 গৰাকী কন্টিজেন্সি আৰু ফিক্স এমপ্লয়ি আছিল ফিক্স পে আছিল তেওঁলোকৰ আৰু বাকি 112 গৰাকী আছিল পার্মানেন্ট তো আপোনালোকে জানে যে এগ্ৰিকালচাৰ মার্কেটিং বোর্ড এটা পুৰণা অৰ্গানাইজেচন এটো 1972 যিটো এএপিএম এক্ট এই একমতে এই একমতে প্রতিষ্ঠা হৈছিল আৰু অসমত প্রতিষ্ঠা হৈছিল 1977 ত আৰু তেতিয়াৰ পৰা সেস সংগ্ৰহ কৰি আছিল কাৰণ সেসৰ ওপৰতে আমাৰ এই মার্কেটিং বোর্ডখন চলি আছিল থলুৱা মানুহৰে এটা অৰ্গানাইজেচন বুলি ক'ব লাগিব তিকে তো আমি অত্যন্ত দুখ পাইছিলোঁ কাৰণ সেস সংগ্ৰহ কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকে আজি 2020 চনৰ পৰাই তেওঁলোকে সাফাৰ কৰি আছিল তো আপোনালোকে জানে যে ভাৰত চৰকাৰে 2020 চনত তিনিখন এক্ট আনিছিলে তাৰে যিখন দ্য ফার্মার্স প্ৰডিউচ ট্ৰেড এণ্ড কমার্স যিখন এক্ট আছিল অৰ্ডিনেন্স আছিল 2020 যিটো ইউনিয়ন গভৰ্ণমেণ্টে আনিছিল তাত প্ৰভিজন মতে আমি আমাৰ যিহেতু ইয়াত ইয়াৰ্ড নাই ইয়াৰ্ড আমাৰ ইয়াত নাই আৰু আমি কি কৰিব লাগে আমি সেচটো সমগ্ৰ অসমতে আমি কালেক্ট কৰিব পাৰোঁ মাৰ্কেট বুলি ধৰা হয় একচেপ্ট ছিক্স চেডুল এৰিয়া গতিকে সেইটোৰ ওপৰতে আচলতে আমাৰ মাৰ্কেটিং বোৰ্ডটো চলিছিল কামো ভালেই কৰিছিল তেওঁলোকে তাত কোনো সন্দেহ নাই কিন্তু চলাত তেওঁলোকৰ বহুত অসুবিধা হৈছিল আজি বহুকেইগৰাকী এমপ্লয়ী তেওঁলোক অফিচলৈও আহিব নোৱাৰে অসুবিধাৰ কাৰণ আহিবলৈ মেলিবলৈও খৰচ পাতি হয় বা তেওঁলোকৰ ঘৰত কোনো বাসস্থানো নাই চিকিৎসাৰ বাবেও তেওঁলোকৰ অসুবিধা গতিকে এই গোটেই বিষয়টো বিবেচনা কৰি পেলাই কালি কেবিনেটে এটা সিদ্ধান্ত লৈছে ভি আৰ এছ দিয়াৰ সেইটোৱে হৈছে মূল কথা টোটেল হ'ল 759 এমপ্লয়ী নহয় প্ৰথম কথা হ'ল যে বোৰ্ডৰ যথেষ্টখিনি পাৰ্মানেণ্ট এছেটো আছে সেইখিনি কথা ডেফিনেটলি ভৱিষ্যতে চৰকাৰে চিন্তা কৰিব কিন্তু চেছৰ ওপৰতে নিৰ্ভৰ কৰি যিহেতু চলা হয় কাৰণ 2020ৰ পৰা যেতিয়া চেছ কালেকশ্যন বন্ধ হ'ল তেতিয়া গভৰ্ণমেণ্টে গ্ৰান্টিন এইড দি পেলাই তেওঁলোকক চলাই আছে যাৰ কাৰণে কেতিয়াবা তেওঁলোকে দৰমহা পায় কেতিয়াবা নাপায় আৰু বিভিন্ন সময়ত আমাৰ ওচৰলৈ আহে তেওঁলোকৰ অসুবিধাবিলাকৰ কথা কয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো তেখেতসকলে লগ ধৰে অন্যান্য আমাৰ সতীৰ্থ মন্ত্ৰীসকলৰ ওচৰত যায় বিষয়াসকলৰ ওচৰত যায় এটা পানীত হাঁহ নচৰা অৱস্থা এটা আমি যোৱা দিনবিলাকত প্ৰত্যক্ষ কৰিছোঁ আৰু সেইকাৰণেই বিষয়টো তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে চৰকাৰে ভি আৰ এছ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু ভি আৰ এছ দিয়াৰ কথাটো এমপ্লয়িজবিলাকেও তেতিয়া বহুতেই তেওঁলোকে ভি আৰ এছৰ কথাই কৈ আছিলে বহুতে এংগেজমেণ্টৰ কথাও কৈছিলে কিছুমানৰ বয়স আছে এতিয়া কথা হ'ল যে ভি আৰ এছৰ লগতে যিটো পাব্লিক এণ্টাৰপ্ৰাইজৰ যিটো নিয়ম সেইমতে ভি আৰ এছ হ'ব আৰু 10% তেওঁলোকক অতিৰিক্তভাৱে দিয়া হ'ব গতিকে এইটো হৈছে কেবিনেটৰ সিদ্ধান্ত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত